Hello everyone and welcome back to my YouTube channel. So, aaji mo eta notun vlog la apnalukor sorle ahisu. Eya hol shooting vlog. Ami notun mega serial ekhonor shooting arambho korisu. Naam tu hol Hindur. Eya sao rise kenedore nijor sulit rong korise. Eya kon apnaluke oti khonkale gom pabo reveal koribo teo mukhon. বহুত জমনি লাগি আছে তাক কিন্তু আপোনালোকে চাই থাকক এয়া কোন হয় সারপ্রাইজ সো আমি এটা শট দিবলে আহিছো আমি এটা সোমনাথ মন্দিরত আছো সো এটা ফার্স্ট বেলেগ এটা সিন আছে আউটডোর আজি গুটেটো আউটডোর আছে আর বিরাট গরম আজি ফ্রেম অকমান দূরৰ পৰা দেখুৱাইছো আপোনালোকক লোকেশনটো So, yeah, first scene koribo ready. Yeah, Somnath Mandir. So, me, mukman zoom kori dikhai diyo. Okay, so, bahut beshi gorom lagise. Moi juakali rati. সাড়ে এঘারটা বারোটামানত ভিতরত মই আহি পাইছো গুৱাহাটী ফ্রম চেরাপুঞ্জী বহুত বেছি টায়ার্ড হয়ে আছিল আজি আকো মর্নিং আহিলোয়ে সো ইয়াত বহুত গরম লাগিছে পুরা ঘামিছো দুপাই নাই করব লাগিব সো এতিয়া এইটো হৈছে মোৰ টিম একচুৱেলি বৰষুণ দি দিলে সো আমি অকণমান সময় ৰৈ দিব লগা হ'ল বহুতখিনি সময় ৰবলগীয়া হ'ল সো এতিয়া বৰষুণ যাক গ'ল বৰষুণ যাক যোৱাৰ পিছত পৰিৱেশটো ধুনীয়া হৈ পৰিছে আৰু এয়া চাওক আপোনালোকে দেখিব অলপ অলপ বৰষুণ দি আছে আমি বৰষুণতে শ্বট দিলোঁ কাৰণ বহুত সময় আমি বহিবলগীয়া হ'ল আউটডোৰ শ্বুটিঙে আছিলে অকল সো সেইকাৰণে উপায় নাপায় ডিৰেক্টৰে আমাক বৰষুণতে শ্বট দিয়াই দিলে ভালো লাগিলে বাৰু অকণমান তিতিলোঁ গৰমখনত চ' বৰষুণৰো শ্বট কিছুমান পাই গ'ল সো এতিয়া আমি মন্দিৰৰ ভিতৰত সিন কৰিবলৈ সোমাইছোঁ ইয়াত এটা নে দুটা সিন আছে সো মন্দিৰৰ ভিতৰত আমি সিনটো কৰোঁ আপোনালোকেও চাই থাকক আকৌ
आप तो आ जाएंगे मेल देने के लिए आज ओह फोन करने वाला है मैंने फोन आ रहा है इनका इसमें ऐसा होता है कितना क्लास देख रहा है बोला भाई बोला এতিয়া আমাৰ লোকেশ্যন শ্বিফটিং হ'ল এতিয়া আমাৰ ষ্টুডিঅ'ৰ ভিতৰত অকণমান শ্বুটিং আছে চ' এয়া চাই থাকক হেল্ল' হেল্ল' দাদা কৈ আনিব এটা ভাগতো লৈ আহিব এনেকৈতো ভাল হৈ গ'লগৈ ন পৰম শ্ৰদ্ধাভাজন সেন্দুৰ প্ৰেমী ৰাইজ আজিৰ ভিডিঅ'টো মই ইয়াতেই শেষ কৰিব ওলাইছো আগলৈ আকৌ সেন্দুৰৰ মই দেখুৱাবলৈ চেষ্টা কৰিম আমি কেনেদৰে শ্বুটিং কৰোঁ আমি কি কি বিহাইণ্ড দ্য চিনছ কৰোঁ চ' গতিকে আজি ইয়াতে এৰিছোঁ থেংক ইউ অল লাভ ইউ বাই বাই ভিডিঅ'টো যদি ভাল লাগিছে তেনেহ'লে প্লিজ লাইক এণ্ড ছাবস্ক্ৰাইব কৰি দিব